Namaskar Sagotom. Yeah, who said Druto Hongbat studio at my Pranchal. Congressor Hong Kodi Dolor at Teko Savapunor near Basito Sonia Gandhi. Yes, it's a Hobabati Malikarzun Kurge, Prostap Kore Sonia Gandhi Nam. Rahul Gandhi Congressor Birutin at Isabe Prostap Congress Working Committee. Rahul on a Twitter Prote Asta Working Committee. বৈঠকত উপস্থিত আছিল সোনিয়া গান্ধীকে ধৰি CWC-ৰ সদস্যসকল ৰাহুল গান্ধীৰ ওপৰত গধুৰ দায়িত্ব অৰ্পণ CWC-ৰ বিৰোধী দলৰ নেতা হোৱাৰ সম্ভাৱনা প্ৰকট হ'ল ৰাহুল গান্ধীৰ বিগত কাৰ্যকালত কংগ্ৰেছৰ সংগঠনৰ নেতা আছিল অধিৰঞ্জন চৌধুৰী সন্ধিয়া নতুন দিল্লীত অনুষ্ঠিত কংগ্ৰেছৰ সংগঠনৰ কমিটিৰ বৈঠকত দলৰ শীৰ্ষ নেতাৰ লগতে নৱনিৰ্বাচিত কংগ্ৰেছ সাংসদসকলে অংশগ্ৰহণ কৰে উল্লেখযোগ্য যে ৰাহুলৰ নেতৃত্বত এবাৰ কংগ্ৰেছে 100খন আসন নিজাববীয়াকৈ জয় হ'বলৈ সক্ষম হয় কালি বিশ্ববাসীৰ দৃষ্টি নিবদ্ধ থাকিব ভাৰতৰ ওপৰত কিয়নো জৱাহৰলাল নেহৰুৰ পাছত ক্ৰমাগত তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিব নৰেন্দ্ৰ মোদীয়ে কালি ৰাষ্ট্ৰপতি ভৱনত সন্ধিয়া 7:15 ৰাষ্ট্ৰপতি মুৰমুৱে প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদীৰ শপত বাক্য পাঠ কৰাব মোদীৰ শপত গ্ৰহণক লৈ চলিছে ব্যাপক প্ৰস্তুতি মোদীৰ হতে কোনে শপত গ্ৰহণ কৰিব তাক লৈও চলিছে চৰ্চা মোদীৰ শপত গ্ৰহণ অনুষ্ঠানত বিদেশী অতিথিসহ উপস্থিত থাকিব হাজাৰ অধিক অভ্যাগত দেশৰ বিভিন্ন ক্ষেত্ৰৰ বিশিষ্ট ব্যক্তিৰ শপত গ্ৰহণ অনুষ্ঠানলৈ আমন্ত্ৰণ জনোৱা হৈছে তাৰ ভিতৰত আছে বিশিষ্ট অধিবক্তা চিকিৎসক শিল্পী মোদীৰ শপত গ্ৰহণত উপস্থিত থাকিব বিকশিত ভাৰতৰ এম্বেচাডৰসকল কেন্দ্ৰীয় চৰকাৰৰ আঁচনিৰ হিতাধিকাৰী জনজাতীয় মহিলা চাফাই কৰ্মীকো জনোৱা হৈছে আমন্ত্ৰণ বিভিন্ন ধৰ্মৰ প্ৰায় 50গৰাকী ধৰ্মীয় নেতাক আমন্ত্ৰণ জনোৱা হৈছে অনুষ্ঠানলৈ মন কি বাতত ভাগ লোৱা লোক পদ্ম বঁটা প্ৰাপকক শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিবলৈ আমন্ত্ৰণ জনোৱা হৈছে তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰী ৰূপে শপত লোৱাৰ পূৰ্বে ৰাজঘাটত উপস্থিত হৈ জাতিৰ পিতা মহাত্মা গান্ধীক শ্ৰদ্ধাঞ্জলি জনাব মোদীয়ে ইপিনে প্ৰধানমন্ত্ৰীৰ শপত গ্ৰহণৰ বাবে দিল্লীত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা ৰাষ্ট্ৰপতি ভৱনত মোতায়েন কৰা হৈছে অৰ্ধসামৰিক বাহিনীৰ 5টা কোম্পানী NSC কমাণ্ডো শপত গ্ৰহণ অনুষ্ঠানত হেণ্ডচেক ৰাখিব ড্ৰোন আৰু স্নাইপাৰে লোকসভা নিৰ্বাচনত শূন্য হৈ যোৱা AIUDF দলৰ ভৱিষ্যত কি হ'ব ইয়াকে লৈ গুণাগথা চলিছে অসমৰ ৰাজনীতিত UMFৰ দৰে AIUDFও নাইকিয়া হৈ যাব বুলি কয় ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞাই মেৰুকৰণৰ ৰাজনীতিত সিদ্ধহস্ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু AIUDFৰ মুৰব্বী বদ্ৰুদ্দিন আজমল দুয়োজনকে অতি সাম্প্ৰদায়িক বুলি কৈ সমালোচনা কৰে ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞাই ধুবুৰীত এইবাৰ শোচনীয় পৰাজয় বৰণ কৰা বদ্ৰুদ্দিন আজমলে 2011 চনত বিধানসভা নিৰ্বাচনত দক্ষিণ শালমৰাত বেয়াকৈ পৰাজিত হৈছিল AIUDF দলৰ পতন অসমৰ বাবে মংগল বুলি কয় বিৰোধী ঐক্যমঞ্চৰ অংশীদাৰী দলসমূহে পুনৰ শিলখাকুৰ উচ্ছেদিত জনতাৰ প্ৰতিবাদত উত্তাল হ'ল সচলৰ ধৰ্ণাস্থলী প্ৰতিবাদী কাৰ্যসূচীত সহযোগ কৃষক পক্ষী সংগ্ৰাম সমিতিৰ পুনৰ সংস্থাপন আৰু ন্যায্য প্ৰাপ্তিৰ দাবীৰে প্ৰতিবাদ সাব্যস্ত কৰে উচ্ছেদিত জনতাই চাৰিমহীয়া কেঁচুৱা কোলাত লৈও প্ৰতিবাদত বহিল শিলখাকুৰ এগৰাকী উচ্ছেদিত মহিলা প্ৰায় 3 বছৰে ভূমিহীন উচ্ছেদিতই চৰকাৰৰ বিৰুদ্ধে সাব্যস্ত কৰি আছে প্ৰতিবাদী কাৰ্যসূচী তাৰ পাছতো তেওঁলোকৰ পুনৰ সংস্থাপন আৰু ক্ষতিপূৰণৰ বাবে ব্যৱস্থা নোলোৱাৰ অভিযোগ ধৰণাস্থলীৰ পৰা শিলখাকুৰ উচ্ছেদিতৰ মুখ্যমন্ত্ৰীলৈ পুনৰ সংস্থাপনৰ আহ্বান অন্যথা পঞ্চায়ত নিৰ্বাচন আৰু 26ৰ বিধানসভা নিৰ্বাচনত হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ পৰাজয় নিশ্চিত বুলি হুংকাৰ প্ৰদান কৰে প্ৰতিবাদকাৰীসকলে গুৱাহাটী শোধনাগাৰৰ উদ্যোগত আৰু অসম প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদৰ সহযোগত গণ বৃক্ষৰোপণ অভিযান 2046 চনৰ ভিতৰত ভাৰতীয় তেল নিগম লিমিটেডৰ নেট জিৰ' পদক্ষেপৰ অধীনত আৰম্ভ এই অভিযান চৰকাৰী আঁচনিৰ নামত ধন সংগ্ৰহ কৰি চালক প্ৰবঞ্চক চৰকাৰী ই ৰিক্সা প্ৰদানৰ নামত এগৰাকী মহিলাৰ পৰা লৈছিল 60,000 টকা নিজকে বিজেপি নেতা বুলি চিনাকি দি আহিছিল প্ৰবঞ্চক ৱাছিম ওৰফে অৰূপ ডেকাই কেইবাগৰাকী ভুক্তভোগীৰ এজাহাৰৰ ভিত্তিত ক্ৰিপ্টাৰ প্ৰবঞ্চক ৱাছিম শিক্ষাৰ্থীৰ ভৱিষ্যত কৰ্তীয়া শিক্ষকৰ মইমতালীৰ বিৰুদ্ধে ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদ দৰিদ্ৰ ছাত্ৰ ছাত্ৰীৰ ইউনিফৰ্মৰ নামত অহা ধন আত্মসাতৰ অভিযোগ তাঁতিকতা প্ৰথাৰ প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক আব্দুল লতিফৰ বিৰুদ্ধে প্ৰধান শিক্ষকৰ মইমতালীৰ বিৰুদ্ধে ছাত্ৰ ছাত্ৰীয়ে ইউনিফৰ্ম খুলি সাব্যস্ত কৰে প্ৰতিবাদ ইউনিফৰ্মৰ নামত অহা ধন আত্মসাত কৰি নিম্নমানৰ ইউনিফৰ্ম দিয়াক কেন্দ্ৰ কৰি বিদ্যালয়খনত সৃষ্টি হোৱা উত্তপ্ত পৰিস্থিতি পৰিচালনা সমিতিৰ সভানেত্ৰীয়ে জনায় প্ৰধান শিক্ষকৰ দুৰ্নীতিৰ কথা আজি উদ্বোধন কৰা হয় জাগিৰোডৰ কুমাৰবৰীত নিৰ্মাণ কৰা বিজেপিৰ মণ্ডল কাৰ্যালয় কাৰ্যালয়টো উদ্বোধন কৰে সমষ্টিটোৰ বিধায়ক তথা মন্ত্ৰী পীযুষ হাজৰিকাই দলীয় কৰ্মীসকলক উদ্যমেৰে কাম কৰি যাবলৈ আহ্বান মন্ত্ৰীগৰাকীৰ কুমাৰবৰীৰ বিজেপিৰ নৱনিৰ্মিত কাৰ্যালয়ত মন্ত্ৰী পীযুষ হাজৰিকা মিলিত হয় পৰ্যালোচনা বৈঠকত নগাঁও সমষ্টিত পৰাজয় স্বীকাৰ কৰে মন্ত্ৰীগৰাকীয়ে জাগিৰোড সমষ্টিৰ ৰাইজে বিজেপিক ব্যাপক ভোটদান কৰা বুলি উল্লেখ কৰি সমষ্টিবাসীক কৃতজ্ঞতা দিয়ে মন্ত্ৰী হাজৰিকাই
হাফলং রাজীব ভবনত এপিসিসির সাধারণ সম্পাদক নির্মল লাংখাসার সংবাদ মেল শেহতীয়া নির্বাচনত ইন্ডি এলায়েন্সক রাইজে সঁহারি জনাবার ধন্যবাদ জ্ঞাপন করে সম্পাদকগিয়ে ছয় নম্বর ডিফু লোকসভা কেন্দ্রের অন্তর্গত 113 নম্বর হাফলং বিধানসভা কেন্দ্র ডিমাহাসর রাইজে কংগ্রেস প্রার্থী জয়রাম ইংলেঙক 35,270 ভোট প্রদান করেছে। এই ভোটদানের হারত তাৎপর্যপূর্ণ বলে উল্লেখ করে নির্মল লাংখাসায়। তিতাবৰৰ বৰহুলা আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান বৰহুলা চাহবাগিচাত অভিযান চলাই আৰক্ষীয়ে ড্ৰাগছসহ আটক কৰে দুজন লোকক ধৃত দুই লোক বৰহুলা চাহবাগিচাৰ শংকৰটুৰী আৰু মৰিগাঁৱৰ আহিৰাৰ শেখ বুলি জানিব পৰা গৈছে। দীৰ্ঘদিন ধৰি বৰহুলাত ড্ৰাগছৰ ৰমৰমীয়া ব্যৱসায় চলাই গৈছিল আটকাধীন দুই সৰবৰাহকাৰীয়ে। আৰক্ষীয়ে বৰহুলা শংকৰটুৰীৰ ঘৰৰ পৰা জব্দ কৰে ড্ৰাগছ। আৰক্ষীয়ে জানিবলৈ দিয়া মতে বৰহুলাত দিনে দিনে ড্ৰাগছৰ কবলত পৰিছে শ শিক্ষাৰ্থী। বিলাসীপাৰাত খুমতাৰ বিধায়ক মৃণাল শইকীয়াৰ বিৰুদ্ধে এজাহাৰ দাখিল। গোৱালপাৰা জিলা আক্ৰাছু নাথযোগী ছাত্ৰ সন্থা কৰিয়ামৰীয়া পৰিষদকে ধৰি বিভিন্ন দল সংগঠনে এজাহাৰ দাখিল কৰে বিধায়কগৰাকীৰ বিৰুদ্ধে। মৃণাল শইকীয়াই নামনি অসমক লৈ কৰা মন্তব্যৰ পাছতেই জাঙৰ খাই উঠিছে দল সংগঠন। বিধায়কগৰাকীৰ মন্তব্যক ক্ষুৰধাৰ সমালোচনা সংগঠনকেইটাৰ। শীঘ্ৰে মৃণাল শইকীয়াক গ্ৰেপ্তাৰৰো দাবী তোলে সংগঠনকেইটাৰ। অভয়াপুৰী আৰক্ষী থানাত খুমতাইৰ বিধায়ক মৃণাল শইকীয়াৰ বিৰুদ্ধে এজাহাৰ দাখিল। নামনিৰ লোকক লৈ কৰা বিধায়কগৰাকীয়ে কৰা মন্তব্যৰ বাবে দাখিল এজাহাৰ। শ্ৰীমন্ত শংকৰদেৱ যুৱ মঞ্চৰ বঙাইগাঁও জিলাৰ সম্পাদকে দাখিল কৰে এজাহাৰ। বিধায়ক মৃণাল শইকীয়াৰ এনে মন্তব্যই উজনি নামনিৰ সংঘাত সৃষ্টিৰ আশংকা এজাহাৰকাৰী। শইকীয়াই নামনি অসমৰ ইতিহাস নাজানে বুলিও মন্তব্য কৰে এজাহাৰকাৰীয়ে। অৱশ্যে ব্যৱস্থা গ্ৰহণ নকৰা পৰ্যন্ত ক্ষান্ত নাথাকে বুলিও হুংকাৰ দিয়ে নেতাগৰাকীয়ে। টোলকৰ পেট্ৰল ডিজেলৰ পিছত হঠাৎ গেলামালৰ বজাৰত মূল্য বৃদ্ধিৰ জুই। বিগত সপ্তাহত বহু খাদ্য সামগ্ৰীৰ মূল্য আৰু আজিৰ দিনটোৰ মূল্যৰ মাজত আহি পৰিছে আকাশ পাতাল পাৰ্থক্য। মিঠাতেলৰ পৰা আৰম্ভ কৰি স্থানীয় মাটি দাইল চাউল পৰ্যন্ত হুৰাহুৰে বৃদ্ধি পাইছে মূল্য। পূৰ্বে প্ৰতি লিটাৰ মিঠাতেলত 130ৰ পৰা 135 টকা আছিল। আজিৰ দিনটোত প্ৰতি লিটাৰ মিঠাতেলৰ মূল্য হ'লগৈ 140ৰ পৰা 150 টকা। বিগত সপ্তাহৰ তুলনাত প্ৰতি কিলো মচুৰ দাইলৰ মূল্য বৃদ্ধি পালে 4-5 টকা। ৰহৰ দাইল বুট দাইলত বৃদ্ধি হ'ল 15-20 টকা পৰ্যন্ত। প্ৰতি কিলো চাউলত 10-15 টকা মূল্য বৃদ্ধি হোৱাৰ লগতে প্ৰতি কিলো আলু পিঁয়াজতো বৃদ্ধি হৈছে মূল্য। যোগান বিভাগৰ জ্ঞাতসাৰেই যেন চলিছে মূল্য বৃদ্ধিৰ অঘোষিত প্ৰতিযোগিতা। এই প্ৰতিযোগিতাত মূৰে কপালে হাত দিবলগীয়া হৈছে সাধাৰণ জনতাই। শুকুৰবাৰে দুটা পক্ষৰ মাজত কোকৰাঝাৰ জিলাৰ নামাপাৰাত সংঘটিত সংঘৰ্ষৰ পিছৰ উত্তেজনাময় পৰিৱেশৰ মাজত শনিবাৰে নামাপাৰাত উপস্থিত হয় মন্ত্ৰী জয়ন্তমল্ল বৰুৱা। মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মৰ্মে পৰিস্থিতিৰ বুজ লয় মন্ত্ৰীগৰাকীয়ে। মন্ত্ৰীগৰাকীয়ে পৰিস্থিতিৰ বুজ লোৱাৰ পিছত খিলঞ্জীয়াৰ ওপৰত বাংলাদেশীৰ আক্ৰমণ সহ্য কৰা নহ'ব বুলি উল্লেখ কৰে। দোষীসকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লোৱাৰ হুংকাৰ মন্ত্ৰী জয়ন্তমল্ল বৰুৱাৰ। গোলাঘাটৰ এৰেঙাপাৰাত আৰক্ষীৰ অভিযান। নিচাজাতীয় টেবলেটসহ গ্ৰেপ্তাৰ চাৰিজনক এখন ছুইফ্ট ডিজায়াৰত সৰবৰাহ কৰি পলায়ন কৰিবলৈ চেষ্টা চলাওঁতে গোলাঘাট আৰক্ষীয়ে গোপন সূত্ৰৰ ভিত্তিত কৰায়ত্ত কৰে চাৰিজনক। গ্ৰেপ্তাৰ হোৱা তিনিজন কাৰ্বি আংলং জিলাৰ কয়লামাটিৰ ডিৰজাৰ তেৰণ, হাৰম্বম ইংটি চেলেং তেৰণ, আনজন গোলাঘাটৰ পাপুদাস। পাপুদাসৰ পৰা নিচাজাতীয় টেবলেটখিনি ক্ৰয়ৰ বাবে লেনদেন কৰি আছিল বাহনখনক। দক্ষিণ শালমৰাৰ হালকাটাত অচিনাকী মৃতদেহ উদ্ধাৰ। চালাখেৰেচু গাঁৱৰ বিলপাৰত স্থানীয় কৃষকে উপঙি থকা অৱস্থাত প্ৰত্যক্ষ কৰে মৃতদেহটো। মৃতদেহটো উদ্ধাৰ কৰি প্ৰেৰণ কৰা হয় মৰণোত্তৰ পৰীক্ষাৰ বাবে। মৰিয়নীত শোকাবহ ঘটনা। মৰিয়নীৰ কাণখোৱাত গা ধুবলৈ গৈ সলিল সমাধি দুই কিশোৰ। ঘৰৰ পুখুৰীত গা ধুই থাকোঁতে ডুব যায় বাঁহনীৰ কাণখোৱা গাঁৱৰ মিণ্টু গগৈ আৰু প্ৰাঞ্জু বৰুৱা নামৰ দুই শিশু। ৰহাৰ পশ্চিমবোলা ধোৱা দলনিত শোকাবহ ঘটনা। বিদ্যুৎস্পৃষ্ট হৈ কৰুণ মৃত্যু দুই শিশুৰ। শিশুটি পূববোলাৰ 7 বছৰীয়া তুষাৰাণী কোঁৱৰ আৰু 4 বছৰীয়া অয়ন কোঁৱৰ। মোদী মন্ত্ৰীসভাক লৈ অব্যাহত জল্পনা কল্পনা। দপ্তৰ বিতৰণক লৈ তৎপৰ বিজেপি। বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিৰ বাসগৃহত গুৰুত্বপূৰ্ণ বৈঠক। মিত্ৰ দলৰ কোনে পাব পাৰে মন্ত্ৰিত্ব তাক লৈ চলিছে চৰ্চা। বিজেপিৰ সূত্ৰ অনুসৰি মন্ত্ৰিত্ব পাব পাৰে এইচ এ এমৰ নেতা জিতন ৰাম মাঝীয়ে, লগতে প্ৰফুল্ল পেটেল, লগতে মোহন নাইডু। আৰ এল ডিৰ নেতা জয়ন্ত চৌধুৰীকো মন্ত্ৰিত্ব প্ৰদানৰ সম্ভাৱনা। আনহাতে জে ডি ইউৰ সঞ্জয় কুমাৰ ঝা, লালন সিং, ৰামনাথ ঠাকুৰকো মন্ত্ৰিত্ব প্ৰদানৰ সম্ভাৱনা। বানেধোৱা কামপুৰত বন্যাৰ্তৰ উচুপনি। নিশাৰী নৈৰ পানী কিছু পৰিমাণে হ্ৰাস পাইছে যদিও বানৰ কবলত পৰি ককবকাবলগীয়া হৈছে তেতেলিখলাৰ পলাশবাসীয়ে। ঘৰৰ চোতালত একাঁঠু পৰ্যন্ত পানী। আজিও আপোন ঘৰখনলৈ যাব পৰা নাই বন্যাৰ্তসকল। বৰ্তমানেও পানীৰ তলত বড়ো ধানৰ খেতি। বৰহমপুৰ সমষ্টিৰ বিধায়ক জিতু গোস্বামীৰ বিৰুদ্ধে ক্ষোভ জাৰিলে বানাক্ৰান্ত। আজিলৈকে বন্যাৰ্তৰ খবৰ নোলোৱাৰ অভিযোগ বিধায়কগৰাকীৰ বিৰুদ্ধে। বৰপেটাৰ হাউলিত চোৰাং তেলৰ ঘাটি উৎখাত। আৰক্ষীৰ তেল চুৰি চক্ৰৰ মূল মাষ্টাৰ মাইণ্ড ছাইফুল ইছলামক আটক।
Rotar, Amin Parat, Oporon of Hotona, Vitalo, Ulazo, Terabusra, Kikurik, Nizor, Maheke, Moharasto, Oporon Kuluzor, Poyankorobiso. Ombro Sotodino, Totu Tarhol, Lidur, Oboto, Kolakonet, Gibonte, Purko, Rostova, and Dusomikor Mitode, and DRF or STRF of Tarpore. Uzuni Namuni Homoklo, Bitamiran Hokekra, Boktepo, Protikra, Namuni Homer Manhoklo, Bitasonekra, Boktepo, Changur, Hedise, Bongakar, Dolhongota. বিধায়কগৰাকীৰ মন্তব্য অসমৰ বাবে নিৰ্দেশনা আগবঢ়োৱা প্ৰাক্তন মুখ্যমন্ত্ৰী হৰত সিংহৰ দৰে ব্যক্তিক অপমানিত কৰা বুলি সংগঠনবোৰে খুব উচালে আৰু দুটা সংবাদত এইখিনিতে সময় হৈছে বাণিজ্যিক বিৰতিৰ এটো মাই থান ষ্টিল নহয় অ' ওচৰ সুপুৰিয়া সকলে লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল হোটেল মেনেজ আৰম্ভ হৈছিল ডিব্ৰুগড়ৰ বগীবিলৰ পৰা লক্ষ্যস্থান গুৱাহাটী বাততে বহুজনৰ পৰা বুমনিয়ে বুতলিলে প্ৰশংসা পৰহি শিবহাগৰৰ পৰা আহিছিল পিছে কাজিৰঙা পুৱাৰ সময়তে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই দিলে বাধা নিৰাপত্তাৰ খাতিৰত বুমনিক কাজিৰঙা উদ্যান কৰ্তৃপক্ষই বাধা দিয়াত ব্যথিত হৈ পৰিছে বুমনি ধনচিৰি মুখৰ পোৱা নাছিলোঁ তাৰ পৰা প্ৰায় 20 কিলোমিটাৰ আগত আমাক ৰখাই থলে আৰু ৰখাই থোৱাৰ পিছত প্রায় আমি 6 ঘন্টা মান টেকেট লোক লগত ফরেস্ট গার্ডে রখাই টেকেট লোকে কাজিরঙা ফরেস্ট গার্ডে রখাই থলে আর টেকেট লোকে আমাক নির্দেশ দিলে যে আপনালোক ইয়া পড়া ঘুরি যাও আর মই কলো যে কি সক আমি এখন উজাই যাব নোয়ারে আমি কি করিম ইয়া পড়া আপনালোক আমার অর্ডার আছে ইয়া পড়া ঘুরাই পঠিয়া বলে এই মর্মে আমি কি করিলো তারপর টেকেট লোক রিকুয়েস্ট করে ধনশিরি রিভার লোকে আহিলো ধনশিরি রিভারের পর আমি উজাই উপরলে আহিলো ওপৰলৈ আহি মেলি আমি কি কৰিলোঁ আমি সিদ্ধান্ত ল'লোঁ যে কি প্ৰথমে সিদ্ধান্ত লৈছিলোঁ ঘূৰি যোৱা কিন্তু পিছত আকৌ সিদ্ধান্ত ল'লোঁ যে কি আমি আকৌ শিলঘাটৰ পৰা আৰম্ভ কৰিম মই অসমবাসীক আকৌ জনাই সুখিত যে মই আকৌ কণ্টিনিউৱাছলি কৰিছোঁ ডিব্ৰুগড় চৰি শিলঘাটৰ পৰা গুৱাহাটীৰ অভিমুখে আকৌ আজিৰ পৰা মই আকৌ যাত্ৰা আৰম্ভ কৰিম ইয়াৰ পিছতে প্লাষ্টিক বটলেৰে নিৰ্মিত নৌকাখন বোকাখাতৰ লুইতৰ বুকুৰ পৰা এখন ট্ৰাকত তুলিলে বুমনিয়ে বোকাখাতৰ পৰা শিলঘাটলৈ নৌকাখন ট্ৰাকেৰে কঢ়িয়াই পুনৰ শিলঘাটত লুইতৰ বুকুত মেলি দিলে বুমনিয়ে শিলঘাটত বুমনিৰ কাৰ্যত সহযোগ আগবঢ়ালে স্থানীয় ৰাইজৰ লগতে অসম সমবায় মৰাপাত কলৰ কৰ্মচাৰীয়ে ৰাইজে দিয়া মৰম উৎসাহ বুকুত লৈ পুনৰ শিলঘাটৰ পৰা বুমনিয়ে গুৱাহাটীলৈ আৰম্ভ কৰিছে যাত্ৰা ব্ৰেণ্ডেড সামগ্ৰী দেখি ভুল নাযাব বাহিৰত ব্ৰেণ্ডেড ভিতৰত নন ব্ৰেণ্ডেড দেখাত হাইলাখ ব্ৰেণ্ডেড যেনে কিন্তু ভিতৰত থকা সামগ্ৰীখিনি নকল গাঁৱে ভূঁয়ে সোমাইছে নকল শ্বেম্পু নকল সামগ্ৰীৰ গ্ৰাহত গ্ৰাম্যাঞ্চলৰ দোকান পাৰ্লাৰ দিল্লীৰ নকল শ্বেম্পু বিক্ৰী হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত 50% দামত ব্যৱসায়িক বিক্ৰী কৰি বজাৰত মেলি দিয়া হৈছে নকল শ্বেম্পু নকলৰ তালিকাত কি নাই ব্ৰেণ্ডেড কোম্পানীৰ সকলোবোৰ শ্বেম্পুৱে আছে নকলৰ তালিকাত গুৱাহাটীকে ধৰি ৰাজ্যৰ নগৰ চহৰৰ একাংশ নামী দামী তথা ব্যয়বহুল বিউটি পাৰ্লাৰতো ব্যৱহাৰ হৈছে এই নকল শ্বেম্পু জাগিৰোডত নকল শ্বেম্পু বিক্ৰী কৰিবলৈ অহা উত্তৰ প্ৰদেশৰ চান্দ বাবুৱে নিজেই ক'লে সকলো কথা ট্ৰান্সপৰ্ট কমাল আধি ৰেট মে হাফ ৰেট মে 50% নকল সামগ্ৰীৰ বাবে বিখ্যাত দিল্লীৰ সদৰ বজাৰত আছে নকল শ্বেম্পুৰ ঘাটি সেই বজাৰৰ পৰাই এইসকল লোকে দেশৰ লগতে অসমৰ বিভিন্ন প্ৰান্তত অতি কম মূল্যত বিক্ৰী কৰি আহিছে এই প্ৰসাধনসমূহ বিশেষকৈ চাবোন আৰু এক প্ৰকাৰৰ কেমিকেল মিহলি কৰি প্ৰস্তুত কৰা এই নকল শ্বেম্পু বিভিন্ন ব্ৰেণ্ডেড কোম্পানীৰ বটলত ভৰাই বজাৰত বিক্ৰী কৰি আহিছে একাংশ দুষ্টচক্ৰয় জাগিৰোডৰ এখন দোকানত কম মূল্যত সামগ্ৰীসমূহ বিক্ৰী কৰিবলৈ অহাৰ সময়তে সন্দেহ হোৱাত ব্যক্তিজনক সোধপোছ কৰে আৰু তেতিয়াই ওলাই পৰে উৰহি গছৰ কোৰ
আহি কলে যে আমার শ্যাম্পু আছে লব। বোকাখাটত এইবাৰ জি এছ টি বিভাগৰ অভিযান। বোকাখাটৰ দ দোকান হিচাপে পৰিচিত মুৰাকা ব্ৰাদাৰ্ছত পাঁচজনীয়াটোলৈ প্ৰায় 4.5 ঘণ্টা ধৰি অভিযান চলাই প্ৰতিষ্ঠানখনৰ বছৰেকীয়া সেৱা কৰাৰ নথি পত্ৰ পৰীক্ষা কৰে দলটোৱে। অভিযান সন্দৰ্ভত মন্তব্য প্ৰদানৰ পৰা বিৰত থাকে জি এছ টিৰ অভিযানকাৰী দলটো। আনহাতে অভিযানকাৰী দলটোক দোকানৰ স্বত্বাধিকাৰীয়ে উপহাৰ প্ৰদানৰ দৃশ্য বন্দী হয় সাংবাদিকৰ কেমেৰাত। উপহাৰক লৈ সন্দিহান সচেতন মহল। বিটিআৰ বাকীৰ বাবে সুখবৰ। বিটিআৰত শীঘ্ৰে স্থাপন হ'ব অসম বেটেলিয়নৰ 73 নম্বৰ এন চি চি বেটেলিয়নৰ মুখ্য কাৰ্যালয়। কোকৰাঝাৰ চহৰৰ পৰা মাত্ৰ 12 কিলোমিটাৰ নিলগৰ বদৰগাঁও খাগ্ৰাবাৰীত স্থাপন হ'ব 73 নম্বৰ এন চি চিৰ মুখ্য কাৰ্যালয়। প্ৰায় 50 বিঘা ভূমিত স্থাপন হ'বলগীয়া এন চি চিৰ মুখ্য কাৰ্যালয় স্থাপনৰ বাবে জৰীপ আৰম্ভ হৈছে। বিটিচিৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ কাৰ্যবাহী সদস্য দাওবাইচা বৰুৱে স্থান পৰিদৰ্শন কৰি বুজ লয় প্ৰকল্পটোৰ অগ্ৰগতিৰ। ৰঙাপুৰা নগৰস্থিত শ্ৰমিক কল্যাণ কেন্দ্ৰৰ প্ৰেক্ষাগৃহত অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ শোণিতপুৰ সমিতিৰ উদ্যোগত কেইবাটাও শাখা সমিতিৰ সহযোগত দিনজোৰা কাৰ্যসূচীৰে পালন। সংগঠনটোৰ 37 সংখ্যক শ্বহীদ দিৱস। শ্বহীদ দিৱসত উত্থাপন কৰা হয় কেইবাটাও দাবী। মাখি ৰিল লাইফত নহয় ৰিয়েল লাইফত এতিয়া আতংকৰ অন্য নাম হৈ পৰিছে মাখি গোৱালপাৰাত। গোৱালপাৰাৰ প্ৰায় সংখ্যক অঞ্চলত অভাৱনীয় হাৰত বৃদ্ধি পাইছে মাখিৰ সংখ্যা। মাখিৰ বাবে ৰাইজৰ জনস্বাস্থ্যৰ প্ৰতি আহিছে ভাবুকি। নলবাৰীৰ এখন বিদ্যালয়ত ব্যতিক্ৰমী পৰিৱেশ। পূব বৰক্ষেত্ৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত গঢ় লৈ উঠা পাচলি খেতিয়ে মন মুহিছে সকলোৰে। বিদ্যালয়খনত বিদ্যায়তনিক শিক্ষাৰ সমান্তৰালভাৱে শিক্ষাৰ্থীসকলক দিয়া হৈছে ব্যৱহাৰিক শিক্ষা। দুৰ্বৃত্ত এগৰাকী স্থানীয় লোকৰ শিৰচ্ছেদ কৰা ঘটনাৰ পাছতে অধিক উত্তপ্ত হৈ পৰিছে মণিপুৰৰ জিৰিবামৰ পৰিস্থিতি, যাৰ বাবে জিলাখনত জাৰি কৰা হৈছে 144 ধাৰা। জিৰিবাম জিলাত শক্তিবৰ্ধনৰ বাবে কংলা ইম্ফলৰ পৰাও মোতায়েন কৰা হৈছে নিৰাপত্তা বাহিনী। নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পাছতে অগ্নিগৰ্ভা হৈ পৰিছে মণিপুৰ। জিৰিবামত নিশা কেইবাটাও ঘৰত অগ্নিসংযোগ। দপদপকৈ জ্বলি উঠিল লমটাই গাঁও। 230 জন লোকক হেলিকপ্টাৰেৰে স্থানান্তৰ কৰে সেনাই। ঘটনাত কুকি উগ্ৰপন্থী জড়িতৰ সন্দেহ। বহু সময়ত চোৰৰ টাৰ্গেট হৈছে মঠ মন্দিৰ। এইবাৰ মহানগৰীৰ এটা মন্দিৰৰ দানপাত্ৰ চুৰি কৰি টকা লৈ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ মাজত পেলাই থৈ গ'ল দানপাত্ৰটো। জিলা পৰিবহণ বিভাগৰ কাৰ্যালয়ৰ সমীপতে সংঘটিত হয় এই ঘটনা। 3 দিনীয়াকৈ আৰম্ভ ৰাইদঙীয়াৰ নতুন ভোগবাৰীৰ শ্ৰী শ্ৰী দীঘলী সত্ৰৰ শতবৰ্ষ উৎসৱ বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা হৈছে শতবাৰ্ষিকী উৎসৱ। শতবৰ্ষ কাৰ্যসূচীৰ লগত সংগতি ৰাখি বৃক্ষৰোপণ কৰে বন বিষয়া সুতিল বৰদলৈয়ে। ডিব্ৰুগড় কাৰাগাৰত বন্দী অমৃতপাল সিঙক সাক্ষাৎ কৰে তেওঁৰ পিতৃ মাতৃয়ে। লোকসভা নিৰ্বাচনত জয়লাভৰ পাছত পুত্ৰক প্ৰথমবাৰৰ বাবে সাক্ষাৎ কৰে পিতৃ মাতৃয়ে। মোহনবাৰী বিমানবন্দৰৰ পৰা তেওঁলোকক আদৰি আনে অমৃতপাল সিঙৰ পত্নী কিৰণদীপ কৌৰে। বিশিষ্ট উদ্যোগপতি তথা তেলেগু সংবাদ মাধ্যমৰ জনক চেৰুকুৰি ৰামজী ৰাওৰ দেহাৱসান। হায়দৰাবাদৰ ষ্টাৰ হস্পিটেলত প্ৰতি নিশা 3:45 শেষ নিশ্বাস ত্যাগ ৰামজী ৰাওৰ। শ্বাস প্ৰশ্বাসজনিত সমস্যাত ভোগা ৰাওৰ মৃত্যুত বলিউডৰ লগতে দেশৰ সংবাদ জগতত শোকৰ ছা। বিশ্বৰ সৰ্ববৃহৎ ফিল্ম ষ্টুডিঅ' ৰামজী ফিল্ম চিটিৰ প্ৰতিষ্ঠাপক আছিল ৰামজী ৰাও। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 87 বছৰ। 5 জুনত হস্পিটেলত ভৰ্তি কৰোৱা হৈছিল মিডিয়া বেৰণ ৰামজী ৰাও। তেলেগু সংবাদ মাধ্যমৰ জনক আছিল ৰামজী ৰাও। ইনাডু, বাতৰি কাকত, ইটিভি নেটৱৰ্কৰ দৰে জনপ্ৰিয় সংবাদ প্ৰতিষ্ঠানৰ প্ৰতিষ্ঠাপক আছিল ৰামজী ৰাও। বিশিষ্ট উদ্যোগপতি তথা চলচ্চিত্ৰ প্ৰযোজক ৰামজী ৰাওৱে হায়দৰাবাদত প্ৰতিষ্ঠা কৰিছিল বিশ্বৰ সৰ্ববৃহৎ ফিল্ম চিটি। বলিউড, টলিউড, ছবি জগতৰ বহু চিনেমাৰ লগতে দূৰদৰ্শনৰ অধিকাংশ চিৰিয়েলৰ দৃশ্যগ্ৰহণ কৰা হৈছিল ৰামজী ফিল্ম চিটি। 2016 চনত পদ্মবিভূষণৰে সন্মানিত হৈছিল ৰামজী ৰাও। ভাৰতীয় সংবাদ জগতত এক অনবদ্য অৱদান আগবঢ়োৱা ৰামজী ৰাওৰ মৃত্যুত শোক প্ৰকাশ নৰেন্দ্ৰ মোদীৰ। ৰামজী ৰাওৰ দেহাৱসান অত্যন্ত দুখজনক বুলি ছ'চিয়েল মিডিয়া এক্সত লিখিলে নৰেন্দ্ৰ মোদীয়ে। শোক প্ৰকাশ কৰি এক্সত প্ৰধানমন্ত্ৰীয়ে লিখিলে ভাৰতীয় সংবাদ মাধ্যমত বৈপ্লৱিক পৰিৱৰ্তন অনা ৰামজী ৰাও আছিল এগৰাকী দূৰদৰ্শী ব্যক্তি। বিশিষ্ট উদ্যোগপতি চেৰুকুৰি ৰামজী ৰাওক শেষ শ্ৰদ্ধাঞ্জলি জনাই বিজেপি নেত্ৰী নিৰ্মলা সীতাৰমণে ৰাওৰ মৃত্যু আমাৰ সকলোৰে বাবে অপূৰণীয় ক্ষতি বুলি মন্তব্য কৰে সাংসদ নিৰ্মলা সীতাৰমণে। ৰামজী ৰাওৱে নিজকে তেলেগু জগতখনত আবদ্ধ কৰি ৰখা নাছিল যদিও সাংবাদিকতাৰ জগতত তেওঁ বহু অৰিহণা আগবঢ়াইছিল বুলি উল্লেখ। ঝাঁচীৰ পৰা ডিমৌলৈকে 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ নামত ভয়ংকৰ কেলেংকাৰীকে ধৰি বিভিন্ন তথ্য এতিয়া পোহৰলৈ আহিছে। বিগত 9 বছৰে অতি লেহেমীয়া গতিত নিৰ্মাণ চলি থকা 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথটোত অসম চৰকাৰৰ একাংশ বিষয়া কৰ্মচাৰীয়ে সংঘটিত কৰিছে কেলেংকাৰী। ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ বাবে 60 মিটাৰ বহলকৈ মাটিৰ প্ৰয়োজন হৈছিল। সেই সময়ত শিৱসাগৰত কৰ্মৰত একাংশ প্ৰশাসনিক বিষয়া কৰ্মচাৰীয়ে ঘাইপথ নিৰ্মাণত ব্যৱহাৰ নোহোৱা বৃহৎ মাটি অধিগ্ৰহণ কৰি মাটিৰ গৰাকীক ক্ষতিপূৰণৰ মূল্য প্ৰদান কৰিছিল।
এই কেলেংকাৰীত আঢ়ৈ তিনি হাজাৰ মাটিৰ ডাগৰ প্ৰায় দহ হেক্টৰ মাটি ভুৱাকৈ অধিগ্ৰহণ কৰি প্ৰায় চল্লিছ কোটি টকা প্ৰদান কৰা হৈছিল। শেহতীয়াকৈ শিৱসাগৰৰ উপায়ুক্ত আৰু এন এইচ আই ডি চি এলৰ বিষয়াৰ তৎপৰতাত এই বৃহৎ কেলেংকাৰী পোহৰলৈ আহিছে। ডিমাপুৰত দুৰ্বৃত্তই গুলীয়াই হত্যা কৰে অসমৰ যুৱ ব্যৱসায়ী। অচিনাকি দুৰ্বৃত্তৰ গুলীত নিহত বদৰপুৰৰ মহাকল গাঁৱৰ বাসিন্দা ডিমাপুৰৰ বিশিষ্ট যুৱ ব্যৱসায়ী আবুল কায়ুম তালুকদাৰ শুকুৰবাৰে নিশা ডিমাপুৰৰ নিউ মাৰ্কেটত দুষ্কৃতিকাৰীয়ে হত্যা কৰে ব্যৱসায়ীজনক। মৰিগাঁৱত বাইশটা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰসহ দুই সৰবৰাহকাৰীক আটক। মৰিগাঁও আৰক্ষী আৰু জালুকুটি আৰক্ষীৰ যুটীয়া অভিযানত বৰমাৰাৰ পৰা ড্ৰাগছসহ আটক দুই সৰবৰাহকাৰীক। ধৃত ড্ৰাগছ সৰবৰাহকাৰী অনুফা বেগম আৰু ৰমেশ কুমাৰ দাস। করিমগঞ্জৰ জিলা কংগ্রেছ কার্যালয়ত উত্তপ্ত পরিস্থিতি। জিলা নেতৃত্ব তথা সাংসদ প্রার্থী হাফিজ রশিদ আহমেদ চৌধুরীর সন্মুখতে হতাহতির ঘটনা। করিমগঞ্জৰ ইন্দিরা ভবনের পর একগী কংগ্রেস নেতাক গতিয়া দিয়ার উত্তপ্ত হয়ে পড়ে পরিস্থিতি। বুগাজানত দুই কোটি টাকার ড্রাগসহ দুই সরবরাহকারী গ্রেপ্তার। নাগালেন্ড সীমান্তর পুরনা লাহরিজান তহলদারি পহরা চকীত জব্দ বৃহৎ পরিমাণের ড্রাগস। আরক্ষীর তালাচীত চৌহত্তরটা প্লাস্টিকর সাবুনের বাকসত জব্দ আধা কেজিরও হেরইন। ডিমাপুৰ দিশৰ পৰা আহি থকা টাটা নেক্সন বাহনৰ পৰা জব্দ হেৰনখিনি। বাহনখনৰ পিছৰ ছিটৰ তলত আৰু ডিকিত গোপন চেম্বাৰ সাজি সৰবৰাহৰ চেষ্টা কৰিছিল ড্ৰাগছখিনি। ড্ৰাগছসহ আৰক্ষীৰ জালত পৰিছে মণিপুৰৰ থৌবাল জিলাৰ ছৈয়দ ৱাহিদুৰ ৰহমান আৰু পূব ইম্ফল জিলাৰ মহম্মদ ৰজক আহমেদ। এটা গড়কাপ্তানি পথক লৈ উত্তাল চিচিবৰগাঁও পঞ্চায়তৰ ফাটুলাচুক গাঁও চিচিবৰগাঁও চাৰিআলিৰ পৰা আমগুৰিলৈ যোৱা সাত কিলোমিটাৰ দৈৰ্ঘৰ পকী পথে জলাকোলা খুৱাইছে পথচাৰী। দৈনিক সৰু বৰ দুৰ্ঘটনা সংঘটিত হৈ আহিছে পথটোত। বহু দুর্ঘটনার পাছতো গালরা নাই লোক নির্মাণ বিভাগের। শনিবার স্থানীয় রাইজর এইচ এ ওয়াই সি পির ধেমাজি জেলা সমিতির কৃষকমন্ত্রীর প্রতিবাদ। স্মার্ট সিটি গুয়াহাটীত বাটপথর ভয়ঙ্কর অবস্থা। বরঘরিয়ায় বাটপথর কাম কাজ চলাইছে ঠিকই, কিন্তু প্রকৃতার্থত কি পাইছে মহানগরবাসী সেয়া নিজে দেখিলে আপনাদের অনুমান করব। নাগালেন্ডৰ সাংকিত সোগাবহ পথ দুর্ঘটনা। তিয়কৰ চন্দ্র কমল বেজবুৰা মহাবিদ্যালয়ের দুই ছাত্রর করুণ মৃত্যু। খোপাত এবার কপৌফুল নহয়, খোপাত স্পিন করে রেকর্ড গড়িছে তেজপুরের এজনী কণমানিয়ে। তেজপুর দিল্লী পাবলিক স্কুলের প্রথম মানর ছাত্রী এই ট্রিবিওয়াল। সঠিক মূল্যায়নের এগারী ছাত্রর জীবনলে নামি আহিল ঘোর অন্ধকার। প্রথম বিভাগত উত্তীর্ণ নম্বর পাওয়া ছাত্রজনে ফাইন আর্টসর ব্যবহারিক পরীক্ষাত নম্বর পালে মাত্র ছয়। ফাইন আর্টসর বিষয় নথকা বিদ্যালয়খনের প্রধান শিক্ষকরও গায়রা মন্তব্য। বিজলীৰ সমস্যা সমাধানৰ দাবীত খৰব ভাৰত গণতান্ত্ৰিক যুৱ ফেডাৰেচন। বিজলী মহকুমাৰ কেইবাটাও স্থানীয় সমস্যা সমাধানৰ দাবীৰে সংবাদ পেল। পশ্চিম গোৱালপাৰাৰ বৰদামালৰ পৰা চুটকিলৈ যোৱা পথৰ জৰাজীৰ্ণ ৰূপ। পথছোৱা পকীকৰণৰ আবেদন কৰিও সুফল নাপালে গাঁওবাসী। গহপুৰ ব্ৰহ্মজান ৰেলৱে ষ্টেচনক লৈ তীব্ৰ অসন্তুষ্টি ৰাইজৰ। এশ এবুৰী সমস্যাৰে জৰ্জৰিত ষ্টেচনটোত নাই খোৱাপানী, অনাময় ব্যৱস্থা। দুরারোগ্য রোগত আক্রান্ত এগারী ছাত্রীর চিকিৎসার বাবে অর্থ সংগ্রহ করলে এখন বিদ্যালয়ের সকল শিক্ষার্থী। চিকিৎসার বাবে অর্থ সংগ্রহের রোগাক্রান্ত ছাত্রীগীর আরোগ্য কামনায় প্রার্থনাও জানালে গহপুরের পূবডুবিয়া উচ্চতর ইংরাজি বিদ্যালয়ের শিক্ষার্থীসকলে। কাজিরঙ্গার এনিমেল করিডরত সৌরশক্তিচালিত পোহরের ব্যবস্থার ঘাইপথর দুই কাষে পেভার ব্লক ব্যবহার করে ফুটপাথ সদৃশ নির্মাণ কার্যত উদ্বিগ্ন হয়েছে রাইজ। অধিকাংশ এনিমেল করিডরত সংস্থাপন করা হয়েছে সৌরশক্তিচালিত স্ট্রীট লাইট। সৌরশক্তিচালিত পোহর ব্যবস্থায় রাষ্ট্রীয় উদ্যানের জীবকুললৈ বিপদ কঢ়িওৱাৰ আশঙ্কা। এমাহে সন্ধান নাই অসম রাজ্যিক বিজেপির কার্যনির্বাহ সদস্য মনোজ হাজরিকার। অবৈধ অরুণাচলী সুরা সরবরাহ কেলেঙ্কারি নাম সাঙর খাই পড়ার পিছরে পর পলাতক যোরহাটর পুলিবর নিবাসী বিজেপি নেতা মনোজ হাজরিকা। সর্বভারতীয় নিট পরীক্ষাত উজলিল গুরেশ্বরের বালাহাতির মেধাবী ছাত্রী আইমি বড়ো। গুরেশ্বরের বালাহাতির কদমগুড়ি সুবার আইমিয়ে পরীক্ষাত্রে উত্তীর্ণ হয়ে অঞ্চলটলে কঢ়িয়াই আনিলে সুনাম। বাক্সার বিএস মিলন এম ই স্কুলের ব্যতিক্রমী পদক্ষেপ। বিদ্যালয়খনের প্রতিষ্ঠাপক সদস্য প্রয়াত রতন আলী পাটগিরির তৃতীয় মৃত্যুবার্ষিকী উপলক্ষে এশজোপা গছপুলি রোপণ। রঙিয়াত বিজয় উৎসব উদযাপন। দরং ওদালগুড়ি লোকসভা সমষ্টির নবনির্বাচিত সাংসদ দিলীপ শইকীয়াই রঙিয়া সমষ্টির পর বিপুল ভোটত বিজয় সাব্যস্ত করার উত্তর কামরূপ জেলা বিজেপির কার্যকর্তাসকলে বিজয় উল্লাস করে। দেওবারে তৃতীয়বার প্রধানমন্ত্রী হিসাবে শপথ লব নরেন্দ্র মোদীয়ে। রাষ্ট্রপতি ভবনত সন্ধ্যা সাত বাজি পনেরো মিনিটত রাষ্ট্রপতি মুর্মুয়ে পাঠ করাব শপথ বাক্য। পাঁচ বছরের অন্তত পুনের অন্ধ্রপ্রদেশের মুখ্যমন্ত্রী হিসাবে শপথ লব চন্দ্রবাবু নাইডুয়ে। বারো জুন বুধবার তৃতীয়বার অন্ধ্রপ্রদেশের মুখ্যমন্ত্রী হব তেলেগু দেশম পার্টির মুরব্বীগী। আজি অযোধ্যার রাম মন্দির দর্শন করে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। বাইশ জানুয়ারীত মন্দির মুক্তির পাছত প্রথমবারলৈ অযোধ্যার রাম মন্দির ভ্রমণ করে মুখ্যমন্ত্রীগী। কোন হব রকিবুলের উত্তরসূরী? সামগুড়ি এরি ধুবুরীর সাংসদ হওয়া রকিবুল হোসেনের সমষ্টিটির উপনির্বাচনক চলিছে জল্পনা কল্পনা।
লাওখোৱা অভয়াৰণ্যত পুনৰ উচ্ছেদ অভিযান বন বিভাগৰ বৃহৎ দল এটাই বিশখন এক্সকেভেটৰৰ সহায়ত উচ্ছেদ আৰম্ভ কৰে কুটিৰ পাৰত নগাঁও জিলা উপায়ুক্তক বন বিভাগৰ বিৰুদ্ধে অভিযোগ দাখিল স্থানীয় ৰাইজৰ লাওখোৱা বন বিভাগে সীমা নিৰ্ধাৰণ কৰাৰ পিছত খাল খন্দাৰ আহ্বান স্থানীয় ৰাইজৰ ৰূপহী চক্ৰ বিষয়ৰ কাৰ্যালয় আৰু বন বিভাগক যুটীয়াভাৱে চৰজমিন জোখমাহ কৰি সীমা নিৰ্ধাৰণ কৰাৰ আহ্বান ৰাইজৰ কাইলৈ টীম ইণ্ডিয়া আৰু চিৰবৰী পাকিস্তানৰ টি টুৱেণ্টি বিশ্বকাপ ভাৰতীয় সময়ত মতে সন্ধিয়া 8:00 বজাৰ পৰা আৰম্ভ হ'ব হাই প্ৰফাইল মেচ আছিল দ্ৰুত সংবাদ নমস্কাৰ।